আপোনাৰ এই প্ৰতিষ্ঠানৰ পৰা কিমান প্ৰশিক্ষাৰ্থী ওলাইছে? প্ৰশিক্ষাৰ্থী হিচাপে 25 বছৰত মোৰ প্ৰতি বছৰে 7টা 8টা গ্ৰুপ তেনেকৈ ওলাই ওলাই গৈ আছে। গ্ৰুপ গ্ৰুপকৈ যায় আৰু ইমান বছৰে, আৰু চব জেগাত গোটেই অসমৰ স্কুট আছে, আৰু অসমৰ বাহিৰতো আছে, দিল্লীতো আছে, মণিপুৰ, নেপাল চবত আছে। এইটো ৰেখা বিউটি পাৰ্লাৰ হিচাপে যোৰহাটত এক প্ৰতিষ্ঠিত এখন বিউটি পাৰ্লাৰ, গতিকে ইয়াৰ পৰা আপুনি ৰাইজৰ পৰা মানে কেনেকুৱা সহানুভূতি পাইছে? ৰাইজে চবেই সকলোৱে মৰম কৰে, মোক সকলোৱে ভাল পায়। আপোনাৰ এই স্থানতে আছে নে আৰু বেলেগ স্থানতো আছে? জেগাটোৰ নাম কি? আপুনি কি পৰামৰ্শ আগবঢ়াব যিখিনি মহিলা এতিয়া ঘৰত হাউচৱাইফ হিচাপে দিন এনেই কটাইছে? এই ফিল্ডখনত সম্ভাৱনা বহুত বেছি দেখা পাইছে, আৰু মানে খুব এটা ভাল লাগে, মানে মানসিক ভাল লাগে। আপোনাৰ ইয়াতে কি কি কৰা যায়? সকলো মানে সম্পূৰ্ণ বডি ফুল বডি কেয়াৰ, হেয়াৰ কেয়াৰ সব। অসমত যি সময়ত নিবনুৱা সংস্থাপনৰ ব্যৱস্থা হোৱা নাই, অসম চৰকাৰে কৰিব পৰা নাই, সেই সময়ত যিটো পাৰ্লাৰ যোগেদি নিবনুৱা সংস্থাপনটো হ'ব পাৰে নেকি? হ'ব পাৰে, যথেষ্ট হ'ব পাৰে। আৰু ইয়াত ইমান মানে মানুহখিনিয়ে মানে খুব ভাল, ছোৱালী মানুহে আজিকালি এইটো বিষয়ত বহুত ওলাইছে, আপোনালোকে যিমানখিনি ওলাইছে তেওঁলোকৰ সংস্থাপন হৈছে। আপোনালোকে মানে কি আৰু ওলাই আহিলে ভাল, সকলো ওলাই আহিব লাগে, কৰিব লাগে, আৰু নিজৰ লগতে লোকৰো ভাল হয়, সকলো ভাল হয়, আৰু লগতে মই আজি এতিয়া কেইবাজনী ছোৱালীক কাম দিব পাৰিছোঁ, তেওঁলোকৰ ঘৰ চলিছে। আপোনালোকে বিয়া বা তেনেকুৱা পাৰ্টিৰ প্ৰগ্ৰেমবিলাক যোৰহাটতে লয় নে বাহিৰত? যোৰহাটতো মই বাহিৰত তেনেকৈ বৰ বিশেষ লওঁ, তথাপি ভালে লওঁ আৰু। আপোনাৰ ইয়াৰ পৰা আপোনাৰ ঘৰখন চলি আছে বুলি ভাবে? ঘৰখন চলিছে মানে এটা হেল্প হৈছে, হাজবেণ্ডক হেল্প হেল্প হৈছে, যথেষ্টকৈ হেল্প হৈছে, আৰু নিজে মই বহুত ছেটিছফাইড, আমাৰ ভাল পাওঁ তেনে আৰু সকলোকে কওঁ আহক, খুব ভাল লাগে মাইকী মানুহৰ কাম। আপোনাৰ হাউচৱাইফ হিচাপে এইটো কিবা প্ৰতিবন্ধকতা আহিছে নেকি? কোনো দিন নাই, কোনো দিন নহ'লে মোৰ 25 বছৰ কত হ'ল। জ্যোৎস্না দাস, মই ৰেখাবা পাৰ্লাৰৰ পৰাই পাৰ্লাৰ শিকি মই এতিয়া ইয়াৰ পাছত থাকোঁ, তাতো মোক বহুতকে মানে ঘৰত আহে, মই ঘৰতে কৰি মেলি দিওঁ। বৰ্তমান আপুনি স্বাৱলম্বী? স্বাৱলম্বী বাইদেউ, তাত কিমান দিন আপুনি কৰিছিলে, কিমান দিন ধৰি কাম কৰিছিলে বা শিকিছিলে? 6 বছৰ কৰিছিলোঁ। নিজস্ব মই ঘৰৰ পৰাই মানে মোৰ ঘৰতে আহে কাষ্টমাৰ, তাতে মই হাজবেণ্ড মানে চাৰ্ভিচ কৰে কাৰণে মই ওলাই আহিব নোৱাৰোঁ আৰু, কিন্তু ঘৰতে মই যিমান পাৰোঁ কাষ্টমাৰ লওঁ তাতে। বাইদেউ 25 বছৰ হৈছে, কেনেকুৱা অনুভৱ হৈছে? বহুত ভাল লাগিছে। ভৱিষ্যতলৈ কিবা বাইদেউ আৰু আগবাঢ়ি যাওক, আমাৰ যাতে আকৌ নিজৰ ছোৱালী আছে, ছোৱালীও আহি শিকক ইয়াতে আহি, সেইটোৱে আশা কৰিছোঁ। প্ৰথম ষ্টুডেণ্ট হয় বাইদেউ, 25 বছৰ মানে প্ৰথম মই শিকিছোঁ, ভাল লাগিলে, বাইদেউৰ পৰা বহুত শিকিবলৈ পালোঁ, আৰু আগবঢ়াই ল'ৰা ছোৱালীখিনি আনি আছে, আৰু শিকক ল'ৰা ছোৱালীয়ে, কিবা এটা কৰক, আগবাঢ়ি যাওক। আপুনি এতিয়া নিজস্ব হিচাপে কৰিছে? নাই, মই এতিয়া খোলা নাই, মই ঘৰতে কৰি আছোঁ। ঘৰতে কৰি আছোঁ, ঘৰতে মই যথেষ্টখিনি মানে ঘৰতে মই শিকিছোঁ, তেনেকৈ মিলাই আছোঁ। কেনেকুৱা মানে পাইছে সহানুভূতি ৰাইজৰ পৰা? ঠিকেই আছে, মইতো ধৰক বিয়া হৈ বেলেগ জেগালৈ গৈছোঁ, তাৰ মানুহখিনি ধৰক মিলিছোঁ, লগ পাইছোঁ, পঢ়িছোঁ। আজি বাইদেউখন আপোনাৰ 25 বছৰ হৈ গ'ল, ইয়াক লৈ কি ক'ব, কেনেকুৱা অনুভৱ হৈছে? মই বাইদেউলৈ শুভেচ্ছা জনাইছোঁ যে 50 বছৰ হওক, আমিও আকৌ বুঢ়ী হ'লেও আহি পিনি বাইদেউৰ লগত যোগদান দিব পাৰোঁ, সেইটোৱে হ'ব মানে 50 বছৰ আপুনি আগুৱাই যোৱাটো বাইদেউ বাইদেউ পাৰ্টাৰখন চলিয়েই থাকিব বাৰু 50 বছৰ হ'লেও। নতুন নতুন প্ৰজন্মৰ কাৰণে কিবা পৰামৰ্শ আপোনাৰ ফালে? নতুন প্ৰজন্মৰ মানে কি, ল'ৰা ছোৱালীখিনি নতুনকৈ আহক, আমাৰ ধৰক ল'ৰা ছোৱালীবোৰ এতিয়া যিখিনি আগবাঢ়ি আহিব বিচাৰে আহক, বাইদেউৰ পৰা শিকক, আৰু নিজেও এটা লৈ। কবিতা প্ৰেমীসকলৰ বাবে এটা নতুন খবৰ, আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন। বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নাম্বাৰত, এই ঠিকনাত যোগাযোগ কৰক